জোনাইৰ অসম অৰুণাচল সীমান্তৰ লেখুগাঁৱত চিনেমাৰ কাইদাৰে অপহৰণ কাণ্ড। দুখন গাড়ীত আহিছিল সাতজনীয়া দুৰ্বৃত্তৰ দল। গাড়ীত উঠাই নিলে এজন যুৱকক। বৃহস্পতিবাৰে সন্ধিয়া প্ৰায় 5:30 বাজিছিল। লেকুগাঁৱৰ ঘৰৰ ৰাজপথৰ কাষত বহি আছিল ৰাজ পাইট নামৰ যুৱকজন। তেনে সময়তে দুখন গাড়ীত অহা অপহৰণকাৰীয়ে জোৰ জুলুমকৈ গাড়ীত উঠাই নিলে যুৱকজনক। যুৱকজনক অপহৰণ কৰি অৰুণাচললৈ লৈ যোৱাৰ সন্দেহ পৰিয়ালৰ। ঘটনা সন্দৰ্ভত যুৱকজনৰ পৰিয়ালে জোনাই আৰক্ষীক জনোৱাত আৰক্ষীয়ে অসম অৰুণাচল সীমান্তৰ কেইবাটাও স্থানত চলালে অভিযান, কিন্তু যুৱকজনৰ কোনো অনুসন্ধান লাভ কৰিবলৈ সক্ষম নহল। যুৱকজনক কোনে কি কাৰণত অপহৰণ কৰিলে সেয়া বৰ্তমানো ৰহস্যৰ আৱৰ্তত। পূৰ্বে কোনো লোকে যুৱকজনৰ পৰিয়ালক দাবী ধমকি প্ৰদানো কৰা নাই। অপহৰণৰ পিছতো যুৱকজনৰ পৰিয়াললৈ অহা নাই অপহৰণকাৰী ফোন। ধেমাজিৰ পৰা মন বিকাশ বৰগোহাঁই, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট। জোনাইৰ অসম অৰুণাচল সীমান্তৰ লেখুগাঁৱত চিনেমাৰ কাইদাৰে অপহৰণ কাণ্ড। দুখন গাড়ীত আহিছিল সাতজনীয়া দুৰ্বৃত্তৰ দল। গাড়ীত উঠাই নিলে এজন যুৱকক। বৃহস্পতিবাৰে সন্ধিয়া প্ৰায় 5:30 বাজিছিল। লেকুগাঁৱৰ ঘৰৰ ৰাজপথৰ কাষত বহি আছিল ৰাজ পাইট নামৰ যুৱকজন। তেনে সময়তে দুখন গাড়ীত অহা অপহৰণকাৰীয়ে জোৰ জুলুমকৈ গাড়ীত উঠাই নিলে যুৱকজনক। যুৱকজনক অপহৰণ কৰি অৰুণাচললৈ লৈ যোৱাৰ সন্দেহ পৰিয়ালৰ। ঘটনা সন্দৰ্ভত যুৱকজনৰ পৰিয়ালে জোনাই আৰক্ষীক জনোৱাত আৰক্ষীয়ে অসম অৰুণাচল সীমান্তৰ কেইবাটাও স্থানত চলালে অভিযান, কিন্তু যুৱকজনৰ কোনো অনুসন্ধান লাভ কৰিবলৈ সক্ষম নহল। যুৱকজনক কোনে কি কাৰণত অপহৰণ কৰিলে সেয়া বৰ্তমানো ৰহস্যৰ আৱৰ্তত। পূৰ্বে কোনো লোকে যুৱকজনৰ পৰিয়ালক দাবী ধমকি প্ৰদানো কৰা নাই। অপহৰণৰ পিছতো যুৱকজনৰ পৰিয়াললৈ অহা নাই অপহৰণকাৰী ফোন। ধেমাজিৰ পৰা মন বিকাশ বৰগোহাঁই, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট। জোনাইৰ অসম অৰুণাচল সীমান্তৰ লেখুগাঁৱত চিনেমাৰ কাইদাৰে অপহৰণ কাণ্ড। দুখন গাড়ীত আহিছিল সাতজনীয়া দুৰ্বৃত্তৰ দল। গাড়ীত উঠাই নিলে এজন যুৱকক। বৃহস্পতিবাৰে সন্ধিয়া প্ৰায় 5:30 বাজিছিল। লেকুগাঁৱৰ ঘৰৰ ৰাজপথৰ কাষত বহি আছিল ৰাজ পাইট নামৰ যুৱকজন। তেনে সময়তে দুখন গাড়ীত অহা অপহৰণকাৰীয়ে জোৰ জুলুমকৈ গাড়ীত উঠাই নিলে যুৱকজনক। যুৱকজনক অপহৰণ কৰি অৰুণাচললৈ লৈ যোৱাৰ সন্দেহ পৰিয়ালৰ। ঘটনা সন্দৰ্ভত যুৱকজনৰ পৰিয়ালে জোনাই আৰক্ষীক জনোৱাত আৰক্ষীয়ে অসম অৰুণাচল সীমান্তৰ কেইবাটাও স্থানত চলালে অভিযান, কিন্তু যুৱকজনৰ কোনো অনুসন্ধান লাভ কৰিবলৈ সক্ষম নহল। যুৱকজনক কোনে কি কাৰণত অপহৰণ কৰিলে সেয়া বৰ্তমানো ৰহস্যৰ আৱৰ্তত। পূৰ্বে কোনো লোকে যুৱকজনৰ পৰিয়ালক দাবী ধমকি প্ৰদানো কৰা নাই। অপহৰণৰ পিছতো যুৱকজনৰ পৰিয়াললৈ অহা নাই অপহৰণকাৰী ফোন। ধেমাজিৰ পৰা মন বিকাশ বৰগোহাঁই, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট।